প্ৰথমে সকলোকে নমস্কাৰ লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ বন্ধু বান্ধৱীসকল আজিও দুটা ৰেচিপি লৈ আহিছোঁ একেবাৰে আনকমন কিয়নো আনকমন বুলি কৈছোঁ আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব নিশ্চয় ভাল পাব আৰু যিসকলে বনাবলৈ নাজানে তেওঁলোকে উপকৃত হ'ব বুলি ভাবিছোঁ আহক তেনেহ'লে আৰম্ভ কৰোঁ এয়া দুটা ভুলুকা বাঁহৰ গাজ আমাৰ অমিতক গুচাবলৈ দিছোঁ মানে আমাৰ দোকানতে থকা ল'ৰা হয়ি ৰাতিপুৱাই ৰাতিপুৱাই গুচাবলৈ দিছোঁ বাঁহৰ গাজৰ দুটা ৰেচিপি বনাম এটা হৈছে আপোনাৰ খৰিচা টেঙা থম আনটো হৈছে কোমল কোমল অংশ ভাজি বনাম এয়া কোমল কোমল অংশ ধুনীয়াকৈ মই গুচাই কৰি এতিয়া এই যে তলত দেখিছে পিচ পিচকৈ আছে তেনেধৰণে কাটি ল'ম তাৰপাছতে অকণমান বইল কৰি ল'ব লাগিব মানে কম সময়ৰ ভিতৰতে খুব ধুনীয়াকৈ এখনি তৰকাৰী বনাব পাৰি তেল অকণমান বেছিকৈ দিছোঁ আজি যিহেতু বাঁহৰ গাজত অকণমান তেল বেছিকৈ দিলেও একো বেয়া নালাগে চলি থকা মাজতে আপোনালোকক অনুৰোধ জনাইছোঁ যদিহে কোনোবাই নতুনকৈ চাই আছে চেনেলটি ছাবস্ক্ৰাইব এটা কৰিব যদিহে ফেচবুকত চাই আছে তেনেহ'লে ফ'ল' এটা কৰি থ'ব পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি ল'লোঁ লগে লগে এতিয়া মই যোগ কৰি দিম বাঁহৰ গাজখিনি যিখিনি কাটি মই বইল কৰি থৈছিলোঁ অৱশ্যে বইল নকৰিলেও হয় আৰু মই বেছি কোমল কোমল অংশ থকাৰ বাবেহে মানে বইল কৰিছোঁ খুব সুন্দৰকৈ পিঁয়াজ আৰু জলকীয়া লগত ভাজি দিম এয়া তাৰপাছতে দুটামান বস্তু যোগ কৰিবলৈ আছে কি কি আছে আপোনালোকে চাই থাকক শেষলৈকে আৰু এটা ৰেচিপি একেলগে শ্বেয়াৰ কৰিছোঁ মানে মোৰ মতে আপোনালোকে বহুতেই ভাল পাব যিসকলে মানে নাজানে আৰু অকণমান হ'লেও উপকৃত হ'ব চাই থাকক নহৰু আদা অকণমানো দিব লাগিব লগতে অকণমান ধৰক মিহি কৰি থোৱা মানে গোটা জিৰা মিহি কৰি থোৱা তাৰ অকণমান দিব লাগিব জিৰা অকণমান দিলে ভাল লাগে দিয়কচোন এয়া এতিয়া অকণমান সময় ভাজি দিছোঁ এয়া চব কি ধুনীয়া লাগিছে ৰংটো দেখিবলৈ অকণমান ঢাকি দিছোঁ এতিয়া লাহেকৈ দেখুৱাইছোঁ আপোনালোকক এয়া যে দেখিছে নহৰু আদা দেই খুন্দনাতে অকণমান থেতেলিয়াই ল'লোঁ লগে লগে অকণমান পানী দি পেলাই এনেধৰণে যোগ কৰি দিলোঁ খুব ধুনীয়াকৈ অকণমান ভাজি দিছোঁ তাৰপাছতে এটা বস্তু মই বইল কৰি ৰাখিছোঁ লগত অমিতা কেইপিচমান দি পেলাই সেইটো কি বস্তু আপোনালোকে অনুমান কৰিব পাৰিছেনে যদি কোনোবাই অনুমান কৰিব পাৰিছে তেনেহ'লে কমেণ্ট কৰি জনাওকচোন ইমানখিনিতে চাই পেলাই আপোনালোকে জনাব পাৰে যদি জনাওক আকৌ ঢাকি দিলোঁ এতিয়া বাঁহৰ গাজ কিন্তু বজাৰতো পায় বা যিসকল মানে ঘৰত বাঁহ গছ আছে তেওঁলোকৰ ঘৰতো ধুনীয়া ধুনীয়াকৈ ওলাই আছে এনেধৰণে ভাজি খাব পাৰে অকণমান হোটেলৰ ফালেও দেখুৱাই দিছোঁ আগফালেও ঝলক এটা দেখুৱাই দিছোঁ দেই আপোনালোকক এইফালে চব্জি বৰাবৰ সিজি আছে আমাৰ ওচৰতে থকা গিৰেজখনৰ ল'ৰাকেইটাই কৈ আছে নব ধুনীয়া ধুনীয়া গোন্ধাই আছে দেই বোলে এইয়া মচুৰ দালি আৰু লগতে অমিতা দুপিচমান এই যে কেইটামান মচুৰ দালি লগতে অমিতা দুপিচমান দি মই ইয়াত এনেধৰণে সিজাই যোগ কৰিছোঁ সোৱাদটো দুগুণে উঠিব খাই বহুতেই ভাল লাগিব সেইবাবে এনেধৰণে কৰি দিছোঁ অকণমান সময় এতিয়া উতলিবলৈ দিম যিহেতু বাঁহৰ গাজখিনি ধুনীয়াকৈ সিজি গ'ল অমিতা আৰু দালি সিজাই লৈছোঁ আৰু লগতে আপোনালোকেও এনেধৰণে কেতিয়াবা বনাই খাব দেই এইজনী আমাৰ ৰুণু বাইদেউ কি বনাইছ চাবলৈ আহিছে এয়া পূৰা বক বকাই উতলি আছে হৈছে আৰু প্ৰায় মানে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পৰা হৈছে আৰু এয়া চাওক বাঁহৰ গাজ বনোৱা পদ্ধতিটো আপোনালোকৰ পচন্দ হৈছেনে বাৰু যদি হৈছে জনাব বেলেগ এটা বস্তু বনাবলৈ লৈছোঁ সেইটো হৈছে আপোনালোকক কৈ আছোঁ কি বনাবলৈ লৈছোঁ প্ৰথমতে পিঁয়াজখিনি অকণমান সময় ৰহচুৱা কৰি লওঁ তাৰপাছতে দেখুৱাই আছোঁ দেই কি বনাবলৈ লৈছোঁ ৰৌ মাছৰ কণী অলপ আছিলে যিহেতু আমাৰ হোটেললৈ মাছ অনা থাকে তাতে অলপ কণী আহিলে এনেধৰণে বেঙেনাৰ লগত ভাজি আছোঁ এয়া প্ৰথমতে বেঙেনা মাছৰ কণী সকলোখিনি অকণমান নিমখ আৰু হালধি দি পেলাই মেৰিনেট কৰি থৈছিলোঁ অকণমান সময় লগতে ভোট জলকীয়া দিছোঁ জিৰা গুড়া অকণমান জলকীয়া গুড়া অকণমান মানে যি যি মছলা আছিলে অকণ অকণ সকলোৱে দিছোঁ এনেধৰণে মাজে মাজে বনাই যিসকল ভাতৰ কাষ্টমাৰ আহে তেওঁলোকৰ কাঁহী দাঁতিত অকণ অকণ খাবলৈ দিয়া হয় এয়া চাওক ইতিমধ্যে হৈ গ'ল কেনেকুৱা লাগিলে জনাব লগতে দুটা ৰেচিপি শ্বেয়াৰ কৰিলোঁ যদি ভাল লাগিলে কমেণ্ট সুন্দৰ সুন্দৰ কমেণ্ট কৰিব দেই সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিলোঁ সকলোৱে সুখে শান্তিয়ে থাকক সদায় ভালে থাকক তাৰে কামনা কৰিলোঁ আজি ভিডিঅ'সমূহ যদি ভাল লাগিলে তেনেহ'লে অকণমান শ্বেয়াৰো কৰিব কমেণ্ট কৰিব আৰু লগতে নতুনকৈ চোৱাসকলে চেনেলটি ছাবস্ক্ৰাইব এটা কৰিব